লিখে যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ ভিডিও নোটিফিকেশন আপোনালোকে পুনপুনে পায়। বন্ধুসকল মই দিব্য আছে মোৰ চেনেল দিব্যা লাইফ কিষ্টেনে আপোনালোকক স্বাগতম জনাইছোঁ আৰু মই আজি কৰিছোঁ হেয়াৰ স্পা। হেয়াৰ স্পাৰ লগতে মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম নো ফাউণ্ডেশ্যন নো কনচিলাৰ মেকআপ এতিয়া মোৰ হেয়াৰ স্পা কৰি হৈ গৈছে। এতিয়া মই তাৰপিছতে আপোনালোকৰ লগত এতিয়া মোৰ মেকআপটো শ্বেয়াৰ কৰিম। পূজাৰ কাৰণে মই নো ফাউণ্ডেশ্যন নো কনচিলাৰ মেকআপ দেখাম এতিয়া আপোনালোকক আৰু মোৰ মুখখন পূৰা চাফা কৰিছোঁ এতিয়া ধুই কৰি ফেচ ৱাশ্ব কৰি চুলিখিনি স্পা কৰাৰ পিছত অলপ বান্ধি লৈছোঁ। তাৰপিছত মই আপোনালোকক দিনত ফুৰিবৰ কাৰণে নো ফাউণ্ডেশ্যন নো কনচিলাৰ কেনেকৈ ফুৰিব লাগে মই দেখাই যাম। এতিয়া মুখখন এতিয়া চাফা আছে পূৰা। প্ৰথমতে টোনাৰ লগাব লাগে। মই ইয়াত গোলাপ জলকে লগাই লৈছোঁ। টোনাৰ নহয় এইটো এতিয়া মেকআপটো বহুত দেৰিলৈকে থাকে বুলি কয়। তাৰপিছত মই লগাম লেকমি ক্ৰীম লগাইছোঁ মই। আপোনালোকে ময়শ্চাৰাইজাৰ ক্ৰীম লগাব। প্ৰাইমাৰ লগাব লাগে মেকআপ কৰিলে সদায়। মই লগাইছোঁ ইয়াত লেকমি তাৰপিছত লেকমি প্ৰাইমাৰ এইটো মই লগাইছোঁ। প্ৰাইমাৰ লগালে সদায় মুখৰ মানে মই ভাল পাওঁ লগাই। মেকআপ কৰাৰ আগত সদায় প্ৰাইমাৰ লগাবই লাগে। বহুত পৰা পাই যাব আপোনালোকে প্ৰাইমাৰ। ইয়াত লেকমি ইউজ কৰিছোঁ। ইয়াত চাবলৈ অকণ দিগদাৰ তাৰপিছত লগাইছোঁ মই এইটো চিচি ক্ৰীম লেকমি। ব্ৰাছ ইউজ কৰিব পাৰে মই ইয়াত হাতীয়ে কৰিছোঁ। হাতে কৰি লৈছোঁ ভালদৰে হয়। তাৰপিছত লিখাইছোঁ লেকমি ক্ৰীম লেকমি ৰোজ পাউডাৰ
মই লেকমে কাজল ইউজ কৰিছো আৰু মই কাজল ইনো বহুত ডাটকে লগাও অকণমান foundation makeup for golmu aru pura baki ase putlu no Makeup aru pujat apnalko koribo enake kenka paise kobo dekhi ke valise kobo aru video tu like kori dibo comment koribo subscribe koribo je hokole kora nai tatile ahu bye.